উৎকট গৰমে দহিছে রাজ্য। এই গৰমৰ বতৰত আপুনি খাব কি, কি সেৱন কৰিব আপুনি, কোল্ড ড্ৰিংকছ নে ডাব অথবা আইচক্ৰীম, কুঁহিয়াৰ ৰস নে নেমু পানী? কাৰণ অত্যধিক গৰমৰ ফলত এইসমূহ শীতল পানীয়কে বাছি লৈছে মহানগৰবাসীয়ে। হয়, গুৱাহাটী মহানগৰীত প্ৰতিদিনে বৃদ্ধি পাবলৈ ধৰিছে পাৰাস্তম্ভ। আন আন ৰাজ্যৰ লগতে বৃহস্পতিবাৰে গুৱাহাটীৰ পাৰাস্তম্ভ বৃদ্ধি হ'ল 36 ডিগ্ৰী চেলচিয়াছলৈ। কেৱল গুৱাহাটীতে নহয়, একেটা দিনতে ডিব্ৰুগড়ত পাৰাস্তম্ভ 38 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পায়, আৰু যোৰহাটত গৰমৰ মাত্ৰা বৃদ্ধি পালে 37 ডিগ্ৰীলৈ। এই গৰমৰ বাবে গুৱাহাটী মহানগৰীত আন দিনতকৈ হ্ৰাস পালে গাড়ী মটৰৰ চলাচল। গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ বাবে কোনোৱে যদি লয় ছাতিৰ আশ্ৰয়, আন কোনোৱে শীতল পানীয় হিচাপে সেৱন কৰিছে কুঁহিয়াৰ ৰস, নেমু পানী বা ডাবৰ পানী। মুঠৰ ওপৰত গৰমৰ পৰা ৰক্ষা পাব লাগে সকলোকে। আজি বহুত গৰম পৰিছে, আজি বুলিয়ে নহয় এই দুদিন আগৰ পৰা মানে বহুত বেছি গৰম পৰিছে, নাই ইয়াত বেছি গৰম পাইছোঁ মানে। মইতো আজি যোৰহাটৰ পৰা আহি আছোঁ, কিন্তু যোৰহাটত ইয়াত বহুত বেছি গৰম পাইছোঁ। অঁ, নেমু পানী আহিলে মানে ঠাণ্ডা লাগি। হয়, আজি বহুত গৰম পৰিছে গুৱাহাটীত, তাৰ বাবে কি কৰিম, এগিলাচ নেমু খাইছোঁ দেহা ঠাণ্ডা পেলাবৰ কাৰণে, এতিয়ালৈকে দুগিলাচমান খোৱা হ'ল। ইফালে গৰম হ'ল মানে দিন ভাললৈ আহে শীতল পানীয় ব্যৱসায় কৰা ব্যৱসায়ীসকলৰ। চলিত সপ্তাহত গৰমৰ মাত্ৰা বৃদ্ধি হোৱাৰ বাবে দৈনিক শীতল পানীয় বিক্ৰী হৈছে ব্যৱসায়ীসকলৰ। গৰম পৰিছে বহুত, বিক্ৰী তো ঠিকে আছে, বহুত গৰম, মোটামুটি 5-6 হাজাৰ বিক্ৰী কৰোঁ ডেইলি, 5-6 হাজাৰ আজি বেছি হৈছে অলপ, নাই বেছি আজি হোৱা নাই, আজি অফিচ বন্ধ আছে, যোৱাকালি পৰহি বেছি হৈছে, আজি অফিচ বন্ধ আছে অলপ কম হৈছে, কিন্তু গৰমটো বেছি আছে আজি। গৰম বেছি হ'লে বহুত বহুত বিক্ৰী হয়, দিবৰ মানে দিবই নোৱাৰি এনেকুৱা। মিনিমাম এনেকুৱা গৰম দিলে 4-5 হাজাৰ, 6 হাজাৰ টকা বিক্ৰী হয় নেমু চৰ্বত, অকল নেমু চৰ্বত মিক্স চৰ্বত 5-6 হাজাৰ টকা বিক্ৰী হয়। বেলেগ চৰ্বতো বিক্ৰী, বেলেগ আপোনাৰ মৌচুমী আছে, মাল্টা আছে, ডালিম আছে, সেইবিলাকো বিক্ৰী হয়। উল্লেখযোগ্য যে বৃহস্পতিবাৰৰ দৰে আগন্তুক 5 দিনলৈ বৃদ্ধি হ'ব গৰমৰ প্ৰকোপ। বৰষুণৰ পৰিমাণ কম হোৱাৰ বাবেই প্ৰতিদিনেই বৃদ্ধি পাইছে এতিয়া গৰমৰ প্ৰকোপ। কেমেৰা পাৰ্চন অঞ্চলৰ সৈতে হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।